ইফালে গাদ্ৰ তালিকাক লৈ কংগ্ৰেছ বিধায়ক কমলাখ্য দে পুৰকায়স্থ বিস্ফোৰণ ভূপেন বৰাই এ আই চি চিক দিয়া নাই কোনো ধৰণৰ তালিকা দিল্লীত ভূপেন বৰাই জিতেন্দ্ৰ সিঙক গাদ্ৰাৰ বিধায়কৰ তালিকা দিয়া নাই বুলি দাবী কৰিছিল আৰু তালিকা দিয়া হৈছিল বুলি দাবী কৰিছিল কিন্তু জিতেন্দ্ৰ সিং গাদ্ৰাৰ বিধায়কৰ বিৰুদ্ধে ব্যৱস্থা ল'ব বুলিও ঘোষণা কৰিছিল কিন্তু দহ আগষ্টত অসমলৈ অহাৰ কথা আছে জিতেন্দ্ৰ সিং আৰু তাৰ পূৰ্বে এই বিস্ফোৰণ ঘটাই কমলাখ্য দে পুৰকায়স্থই হাইকমাণ্ডৰ ওপৰত ন্যস্ত কৰা হৈছে ঘটনাটো সম্পূৰ্ণ ঘটনাটো 9 তাৰিখে আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া আহিব অহাৰ পিছতে নিশ্চয় পৰ্যালোচনা কৰিব আৰু কিছুমান এনেকুৱা হয় যে কিছুমানৰ বডি লেংগুৱেজ দেখিলে গম পোৱা যায় বস্তুটো আৰু কেনেকুৱা কি আছে কি আছে বিষয় আছে কাৰ লগত কি আছে নিশ্চয় এইটোৰ ওপৰত অধ্যয়ন হ'ব অধ্যয়ন কৰি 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 নিশ্চয় ব্যৱস্থা লোৱা হ'ব আৰু মই ভাবোঁ এইটোৰ পৰা কঠোৰলৈ ব্যৱস্থা লোৱা হওক আৰু এইটো মই হাইকমাণ্ডক মই অনুৰোধ জনাওঁ জিহাদী প্ৰসংগত সত্ৰাধিকাৰ জনাৰ্দন দেৱ গোস্বামীক জাবৰৰ সৈতে তুলনা কৰিছে ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ সত্ৰাধিকাৰ জনাৰ্দন দেৱ গোস্বামীক সমাজৰ আৱৰ্জনা আখ্যা দিছিল অখিল গগৈ ৰাজ্যত কেইবাটাও জেহাদী গ্ৰেপ্তাৰ হোৱাৰ পিছত জেহাদীসকলক সমুলঞ্চে উৎখাত কৰাৰ লগতে মাদ্ৰাছাক লৈ বিতৰ্কিত মন্তব্য কৰিছিল জনাৰ্দন দেৱ গোস্বামীয়ে লগতে জেহাদীক প্ৰতিহত কৰিবলৈ হিন্দু টাস্কফৰ্চ গঠনৰো আহ্বান কৰিছিল গোস্বামীয়ে আৰু তাৰ পিছতে অখিল গগৈয়ে সমাজৰ জাবৰ আখৰ দিছিল আখ্যা দিছিল সত্ৰাধিকাৰীগৰাকীক মই ভাবোঁ যে সত্ৰাধিকাৰজনৰ মানে মানসিক বিকৃতি ঘটিছে সত্ৰাধিকাৰৰ কাম কি সত্ৰ পৰিচালনা কৰা আৰু সত্ৰাধিকাৰে হিন্দু মুছলমানৰ সংঘাত লগাবৰ কাৰণে অনবৰতে কাম কৰি থাকে গতিকে এনেকুৱা সত্ৰাধিকাৰ আচলতে সমাজৰ আৱৰ্জনা এনেকুৱা সত্ৰাধিকাৰক সমাজখনে বৰ্জন কৰা উচিত আৰু মই ভাবোঁ যে এনেকুৱা সত্ৰাধিকাৰক সত্ৰাধিকাৰ পদবীৰ পৰা ৰাইজে খেদি পঠিওৱা দৰকাৰ লামডিং কাণ্ডৰ 3 অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ হৈছে মিথুন পাল দিলীপ চাহু আৰু কনক ৰঞ্জন দাস ছাত্ৰীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে তিনিওকে ধৃত তিনিওজনক আদালতত হাজিৰ কৰোৱা হৈছে ধৃত মিথুন পালৰ বিৰুদ্ধে পূৰ্বেও লামডিং থানাত গোচৰ ৰুজু বুলি জানিব পৰা গৈছে তিনিজন একিউজক আমি ধৰিছোঁ এৰেষ্ট কৰিছোঁ এজন হৈছে মিথুন পাল দ্বিতীয়জন হৈছে দিলীপ চাহু আৰু তৃতীয়জন হৈছে কনক দাস তো এই তিনিজনে আমাৰ এটা মেইন একিউজ আৰু যিখিনি আমি আমাৰ টেকনিকেল হওক আৰু আমি যিবিলাক চাৰ্কামষ্টেঞ্চিয়েল এভিডেন্সৰ পৰা এই তিনিজনেই আমি দোষী চিনাক্ত কৰি আজি এৰেষ্ট কৰিলোঁ আৰু তেওঁলোক ফৰৱাৰ্ড হ'ব এতিয়া মেডিকেল ৰিপৰ্টটো আমি পোৱা নাই গতিকে আমি দৰ্শনৰ কথাটো এতিয়া আমি ক'ব নোৱাৰোঁ তো আমি ৰখিম আৰু বাকী যিখিনি আমি এতিয়া তদন্ত যিখিনি ওলাইছে সেইখিনিত আমি মাৰ্ডাৰটো এষ্টাব্লিছ হৈছে বাকীখিনি আমি ৱেইট কৰিব লাগিব এই বিষয়ে আমাক সবিশেষ জনাব আমাৰ হোজাইৰ সাংবাদিক প্ৰণৱ শৰ্মা প্ৰণৱ শৰ্মা আপোনাৰ পৰা জানিব বিচাৰিম ঘটনা সন্দৰ্ভত ইতিমধ্যে 3 জনক আটক কৰা হৈছে আৰু জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে লামডিং ঘটনাক লৈ ইতিমধ্যে 3 জন অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে মিথুন পাল দিলীপ চাহু আৰু কনক ৰঞ্জন দাস নামৰ 3 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে ছাত্ৰীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে 3 জনকে আৰু 3 জনকে আদালতত হাজিৰ কৰোৱা হৈছে মিথুন পালৰ বিৰুদ্ধে পূৰ্বেও লামডিং থানাত গোচৰ ৰুজু আছে বুলি আৰক্ষীয়ে জানিবলৈ দিছে লামডিং কাণ্ডৰ 3 অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে মিথুন পাল দিলীপ চাহু আৰু কনক ৰঞ্জন দাসক আটক কৰিছে আৰক্ষীয়ে ছাত্ৰীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে আৰু 3ওকে আদালতত হাজিৰ কৰোৱা হৈছে